বিশ্বনাথত সংগ্রামী যুব পরিষদর শ্রদ্ধাঞ্জলি অনুষ্ঠান। কা আন্দোলনত প্রাণ আহুতি দিয়া পঞ্চ শহীদক শ্রদ্ধাঞ্জলি। আজি বিশ্বনাথৰ পুলিচ পইণ্টত সংগ্ৰামী যুৱ ছাত্ৰ পৰিষদে যোৱা বছৰ আজিৰ দিনটোতে কা আন্দোলনৰ লগত জড়িত হৈ শ্বহীদ হোৱা ফুলকুমলীয়া পাঁচজন শ্বহীদক স্মৰণ কৰি এক শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰে। অনুষ্ঠানত উপস্থিত আছিল সংগ্ৰামী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক দিব্যজ্যোতি বৰুৱা, বিশ্বনাথ জিলাৰ ভাৰপ্ৰাপ্ত সভাপতি বিতুপন লহকৰ, সাংগঠনিক সম্পাদক মিণ্টু বৰা, জিলা সমিতিৰ হেমন্ত গগৈৰ লগতে আঞ্চলিক সমিতিৰ বিষয়ববীয়াসকল। না না, ম্লান পৰা নাই। আপোনালোকে সকলোৱে জানে যে কোভিড-19 এটা ভয়াবহ এটা মহামাৰীয়ে গোটেই বিশ্বতে মানে এটা সন্ত্ৰাস চলাইছিলে, আৰু কোভিড-19ৰ ক্ষেত্ৰত আমি এই যি আমাৰ কা আন্দোলন আচলতে স্থবিৰ হৈ পৰিছিলে, আৰু লাহে লাহে এতিয়া আপোনালোকে দেখিছে যে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত এতিয়া গণতান্ত্ৰিকভাৱে যি সংগ্ৰাম, এই সংগ্ৰাম আকৌ পুনৰ হৈছে। বিশেষকৈ চৰকাৰখনৰ যি ৰাজনৈতিক আপোনালোকে দেখিছে নিৰ্বাচনবিলাক অনুষ্ঠিত হৈছে, তেওঁলোকে হাজাৰ হাজাৰ মানুহ লৈ, শ শ মানুহ লৈ পেলাই তেওঁলোকে যেতিয়া নিৰ্বাচন কৰিবলৈ পাৰিছে, তো নিশ্চয় আমি আমাৰ জাতিৰ কাৰণে আমি আমাৰ সংগ্ৰামখন আগবঢ়াই নিব লাগিব, আৰু সেই ক্ষেত্ৰত আমি সকলোৱে আকৌ ওলাই আহিছোঁ। আৰু কোভিড-19ৰ যি ভয়াৱহতা আছে তাৰ প্ৰতি আমি সকলোৱে সাৱধানতা অৱলম্বন কৰিব লাগিব, আৰু গণতান্ত্ৰিকভাৱে অহিংসাভাৱে যাতে আমি আমাৰ জাতিদংশী আইনখন বাতিল কৰিব পাৰোঁ, তাৰ বাবে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰক যাতে আমি হেঁচা দিব পাৰোঁ, আৰু তেওঁলোকক যাতে এই আইনখনৰ দ্বাৰা আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে যি শংকা আমি আকাংক্ষা কৰিছোঁ তাক আমি তেওঁলোকক বুজাব পাৰোঁ, তাৰ বাবে নিৰ্বিচ্ছিন্নভাৱে আমাৰ এই সংগ্ৰাম চলিছে আৰু চলি যাব। কা বাতিল নোহোৱা পৰ্যন্ত আমাৰ এই প্ৰতিবাদ চলি যাব, আৰু এই পঞ্চ শ্বহীদৰ যি কেঁচা তেজৰ মূল্য, এই মূল্য কিন্তু আমি সকলোৱে দিবলৈ প্ৰস্তুত আছোঁ। পঞ্চ শ্বহীদৰ যি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান, ইয়াত উপস্থিত থকা সংগঠনৰ সন্মানীয় বিশ্বনাথ জিলা সমিতিৰ সভাপতি লহকৰ ডাঙৰীয়া, তেওঁ প্ৰমুখ্য কৰি আটাইখিনি আঞ্চলিক সমিতিৰ সভাপতি সম্পাদক আৰু বিশ্বনাথ চাৰিআলিৰ সাংবাদিক বন্ধুসকল আৰু উপস্থিত ৰাইজ, আজি এটা বছৰ হ'ল যোৱা 12 ডিচেম্বৰ 2019 তাৰিখে কা আন্দোলনৰ। বিশ্বনাথৰ পৰা সুৰঞ্জন গগৈ, ৰিপৰ্ট অসম টুডে'।